মৰাণত আটামিলত উদ্ধাৰ কৃষি বিভাগৰ খেহু ঘটনাৰ সন্দৰ্ভত মৰাণ ৰাজচক্ৰ বিষয়াৰ প্ৰতিক্ৰিয়া বৃহস্পতিবাৰে দিনৰ 12:30 মৰাণত আটামিলত উদ্ধাৰ কৃষি বিভাগৰ খেহু ঘটনাৰ সন্দৰ্ভত মৰাণ ৰাজচক্ৰ বিষয়া ডক্টৰ সংগীতা শৰ্মাই প্ৰতিক্ৰিয়া ব্যক্ত কৰি কয় যে তেওঁ নিজে এই সন্দৰ্ভত মৰাণ আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে আৰু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে উল্লেখ্য যে শনিবাৰে নিশা মৰাণৰ শ্যাম ইণ্ডাষ্ট্ৰীৰ আটাগু নামত উদ্ধাৰ হৈছিল নট ফৰ চেল খানাপাৰা গুৱাহাটী লিখা 34 বেগ খেহু বীজ ইয়াৰ পিছতে নিশাই প্ৰশাসনৰ লোকে চিল কৰি দিছিল আটাৰ গুদামটো ইয়াৰ পিছত দেওবাৰে গুদামৰ পৰা ঘেঁহু বেগসমূহ জব্দ কৰি নিজৰ জিম্মাত ৰাখে কৃষি বিভাগে এই ঘেঁহু বাবুল নেৱাৰ আৰু মৰাণৰ বিজয় পাণ্ডে নামৰ এই দুই দালালৰ পৰা আটাগুদামৰ স্বত্বাধিকাৰীয়ে 35,000 টকাত ক্ৰয় কৰিছিল এই কথা স্বীকাৰ কৰিছে স্বত্বাধিকাৰী পৰিয়ালে হয় আপোনালোকে সকলোৱে জানে সেইবিলাক সংবাদ মাধ্যমৰ কৰ্মীসকলো আছিল আমাৰ লগত যেতিয়া চিজ কৰা হৈছিল একচুৱেলি 36 বেগ 37 বেগ ঘেঁহু আমি চিজ কৰিছিলোঁ আৰু তাৰপিছত সেই গোটেই প্ৰিলিমিনাৰী এটা আমি তদন্ত কৰিলোঁ তাৰপিছত এজ এ এক্সিকিউটিভ মেজিষ্ট্ৰেট মই এখন FIR দিলোঁ আৰু সেই FIR আমাৰ অলৰেডি ৰেজিষ্টাৰ হোৱা বুলি মোক জনাইছে আমাৰ মৰাণ পুলিচ ষ্টেচনৰ অফিচাৰ ইনচাৰ্জে আৰু মই এইটোৱে বিচাৰোঁ যে ইয়াৰ উচিত তদন্ত হওক সেইটো কাৰণে এজ এ এক্সিকিউটিভ মেজিষ্ট্ৰেট মই FIR দিছোঁ একচুৱেলি তেনেকৈ নাম দিয়া নাই কাৰণ তদন্তত গম পোৱা যাব সেইটো কাৰণে মই আমাৰ অফিচাৰ ইনচাৰ্জক সেইটো তদন্ত কৰিবলৈ মই হেৰি কৰিছোঁ আৰু